বৰপেটাৰ জাতিগত প্ৰমাণ পত্ৰৰ বৃহৎ জালিয়াতি অবিসি পৰিয়ালৰ ইডব্লিউএছৰ প্ৰমাণ পত্ৰ জাতিগত প্ৰমাণ পত্ৰ আৰু ইডব্লিউএছ প্ৰমাণ পত্ৰৰ ক্ষেত্ৰত হোৱা এক বৃহৎ অনিয়মৰ তথ্য পোহৰলৈ আহিছে বৰপেটাত এনবি নিউজৰ তদন্তত ফাজিল হৈ পৰিছে এই ভয়ংকৰ তথ্য হয় বৰপেটা গণককুছে নিবাসী বঞ্জিত দাসৰ পুত্ৰ আৰু জীয়ৰীক লৈ উঠিছে ভয়ংকৰ অভিযোগ কিয়নো বঞ্জিত দাসৰ পুত্ৰ উদীপ্ত কুমাৰ দাসৰ নামত আছে ইডব্লিউএছ আৰু অবিচিৰ প্ৰমাণ পত্ৰ 2021তে ইডব্লিউএছৰ প্ৰমাণ পত্ৰ লৈছিল উদীপ্তই ইয়াৰ বিপৰীতে ইডব্লিউএছ চাৰ্টিফিকেট থকা উদীপ্তই 2022ত লৈছিল অবিচিৰ প্ৰমাণ পত্ৰ একেদৰে উদীপ্ত দাসৰ ভগ্নী হৰ্ষিতা দাসৰ নামতো ইডব্লিউএছ অবিচিৰ প্ৰমাণ পত্ৰ ভাতৃদৰা হৰ্ষিতা দাসেও 21 আৰু 22 বৰ্ষত লাভ কৰিছিল ক্ৰমে ইকনমিকেলি উইকাৰ ছেকশ্যন আৰু আড্ৰেছ বেকৱাৰ্ড কাষ্টৰ প্ৰমাণ পত্ৰ উল্লেখযোগ্য যে উদীপ্তই 2022 বৰ্ষত অবিচি কোটাত নাম ভৰ্তি কৰিছিল বৰপেটা চিকিৎসা মহাবিদ্যালয় ইয়াৰ বিপৰীতে ভগ্নী হৰ্ষিতা দাসে ইডব্লিউএছ কোটাত 2021ত নৰ্থ হিলছ ইউনিভাৰ্চিটিৰ বায়মেডিকেল ইঞ্জিনিয়াৰিঙত নাম ভৰ্তি কৰিছিল ইয়াৰ বাবে হৰ্ষিতা আৰু উদীপ্তৰ পিতৃ বঞ্জিত দাসে ব্যৱহাৰ কৰিছিল 3খনকৈ এফিডেভিট প্ৰথমখন এফিডেভিট ব্যৱহাৰ কৰা হৈছে পুত্ৰ উদীপ্ত কুমাৰ দাসৰ বাবে চাওকে এফিডেভিটত বঞ্জিত দাসে নিজকে উল্লেখ কৰিছে সাধাৰণ জাতি অৰ্থাৎ জেনেৰেল কাষ্ট হিচাপে কইনাৰ বাবে কৰোৱা এফিডেভিটতো দেখা গৈছে বঞ্জিত দাসে নিজকে জেনেৰেল কাষ্ট বুলি উল্লেখ কৰা ইয়াৰ বিপৰীতে এইখন চাওক তৃতীয়খন এফিডেভিট ইয়াত বঞ্জিত দাসে নিজকে ঘোষণা কৰিছে অবিচি 2021ত যদি ইডব্লিউএছ চাৰ্টিফিকেট লৈছে 2022ত তেখেতে কেনেকৈ অবিচি চাৰ্টিফিকেট ল'ব পাৰিলে ইডব্লিউএছ অনলি ফৰ জেনেৰেল কাষ্ট গতিকে ইয়াত চক্ৰ বিষয়া কাৰ্যালয়ৰ কনচাৰ্ণ মণ্ডল জড়িত আছে চাৰ্কল অফিচাৰ জড়িত আছে তেওঁলোকে এইবিলাক তথ্য নচোৱাকৈ কেনেকৈ তেওঁলোকক চাৰ্টিফিকেট দিলে কেতিয়াবা জেনেৰেল কাষ্ট কেতিয়াবা অবিচি ৰূপে পৰিচয় দিয়া বঞ্জিত দাসে কেনেকৈ কৰিলে এই জালিয়াতি এনেদৰে চলিছে নেকি ইডব্লিউএছ অবিচিৰ প্ৰমাণ পত্ৰৰ বেহা যোগ্যজনক বঞ্চিত কৰি কোনে মেলিছে এই বেহা কোন কোন চৰকাৰী বিষয়া আৰু ইয়াত জড়িত এই প্ৰতিবেদনত নাপাব ইয়াৰ উত্তৰ অৱশ্যে সকলো উত্তৰ নোপোৱালৈকে চলি থাকিব এন বি নিউজৰ গ্ৰাউণ্ড জিৰ' তদন্ত বৰপেটাৰ পৰা হিল্লুল জ্যোতিৰ ৰিপৰ্ট এন বি নিউজ